Finally, CSC জৰিয়তে আধাৰ এনৰোলমেণ্ট সাৰ্ভিস স্টাৰ্ট হৈছে। আপোনালোকে ইয়াত চাব পাৰে যে CSC টুইটাৰ হেণ্ডেলত অলৰেডি আপডেট দিছে। বৰ্তমান চাইল্ডৰ বাবে কেৱল হে এনৰোলমেণ্ট স্টাৰ্ট হৈছে, কিন্তু ইন ফিউচাৰত অতি সোনকালে সকলোৰে কাৰণে স্টাৰ্ট হ'ব। সো আজিৰ এই ভিডিঅ'ত আমি ডিটেইলছ ভাৱে আলোচনা কৰিম CSC থ্ৰু দি আপোনালোকে কেনেকৈ ফ্ৰীতে আধাৰ এনৰোলমেণ্ট চেণ্টাৰ পাব পাৰে আৰু ইয়াত এপ্লাই কেনেকৈ কৰিব, আৰু মোষ্ট ইম্পৰ্টেণ্ট কোৱেশ্চন হৈছে কোন কোন ভিএলইয়ে এই এনৰোলমেণ্ট চেণ্টাৰ পাব। তাৰ কাৰণে ভিডিঅ'টো সম্পূৰ্ণ চাবলৈ নাপাহৰিব। CSC জৰিয়তে আপোনালোকে আধাৰ এনৰোলমেণ্ট চেণ্টাৰ এপ্লাই কৰাৰ কাৰণে আপোনালোকে এইটো লিংকত যাব লাগিব, যি লিংকটো মই ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিম। তাৰ পৰা আপোনালোকে ডাইৰেক্ট যাব পাৰিব। যোৱাৰ পিছত ডিজিটেল সেৱা কানেক্টত ক্লিক কৰিব লাগিব। CSC আইডিৰে কানেক্ট কৰাৰ পিছত আপোনালোকৰ CSC আইডি ইয়াতে শ্ব' হ'ব আৰু ইমেইল আইডি ইয়াতে শ্ব' হ'ব। আপোনালোকে যদি কণ্টেক্ট পাৰ্চনৰ লিষ্ট চাব বিচাৰে তেনেহ'লে ইয়াতে জাষ্ট ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াতে লিষ্ট পাব, অল অভাৰ ইণ্ডিয়াৰ লিষ্ট আছে। এই লিষ্টখনৰ আমি অসমৰ যদি লিষ্ট চাওঁ তেনেহ'লে অসমৰ কাৰণে আছে পুলেকেশ্বৰ ভৰালী ছাৰ আছে, তেখেতৰ ফোন নম্বৰ ইয়াত দিয়া আছে, ইমেইল আইডি ইয়াতে দিয়া আছে। যদি আপোনালোকে ফৰ মোৰ ডিটেইলছ যদি জানিব বিচাৰে তেনেহ'লে তেখেতক কণ্টেক্ট কৰি জানিব পাৰিব। তাৰপিছত ইয়াতে প্ৰচিড বটমত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এটা ফৰ্ম খোল খাব। এই ফৰ্মখন আপোনালোকে কেয়াৰফুলি ফিল আপ কৰিব লাগিব। যদি কিবা ভুল হয়, অলপ ভুল থাকে তেনেহ'লে আপোনালোকৰ যিটো চেণ্টাৰৰ এপ্লিকেশ্যন সেইটো ৰিজেক্ট হ'ব পাৰে। ফৰ্মখন কিদৰে ফিল আপ কৰিব লাগে তাৰ বিষয়ে মই ডিটেইলছ আপোনালোকক জনাব গৈ আছোঁ। ইয়াতে ভিএলই নেম এণ্টাৰ কৰিব লাগিব। আপোনাৰ যিটো নেম আছে ইয়াতে এণ্টাৰ কৰিব। এণ্টাৰ কৰাৰ পিছত আপোনালোকৰ CSC আইডি অট'মেটিকেলি ইয়াতে শ্ব' হ'ব। তাৰপিছত ইয়াতে বেংক BC কোড লাগিব। ইয়াতে এটা ইম্পৰ্টেণ্ট কথা আপোনালোকক কওঁ যে আধাৰ এনৰোলমেণ্ট চেণ্টাৰ ল'বলৈ হ'লে CSC থ্ৰু দি যদি আপুনি আধাৰ এনৰোলমেণ্ট চেণ্টাৰ ল'ব বিচাৰে তেনেহ'লে আপোনাৰ বেংক BC থকাটো অত্যন্ত প্ৰয়োজনীয়। CSC বিভিন্ন বেংক BC দি আছে, যেনেকুৱা এক্সিছ বেংকৰ বেংক BC, HDFC বেংকৰ বেংক BC, ICIC বেংকৰ বেংক BC, যিকোনো এটা বেংকৰ বেংক BC থাকিব লাগিব আৰু সেই কোডটো আপোনাক ইয়াতে এণ্টাৰ কৰিব লাগিব। তাৰপিছত কোন বেংকৰ বেংক BC আছে ইয়াতে লিখিব লাগিব। তাৰপিছত আপোনালোকৰ ষ্টেট চিলেক্ট কৰিব লাগিব। ষ্টেট আমাৰ অসম হ'ব। তাৰপিছত ডিষ্ট্ৰিক্ট চিলেক্ট কৰিব লাগিব, যিটো ডিষ্ট্ৰিক্টৰ পৰা আপুনি এপ্লাই কৰি আছে সেই ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব লাগিব। তাৰপিছত সেই এৰিয়াৰ পিন কোডটো এণ্টাৰ কৰিব লাগিব, য'ত আপোনালোকৰ CSC চেণ্টাৰ আছে সেই পিন কোডটো এণ্টাৰ কৰিব লাগিব আৰু ইয়াতে কমপ্লিট এড্ৰেছ এণ্টাৰ কৰিব লাগিব। তাৰপিছত ইয়াতে ভিএলইৰ মোবাইল নম্বৰ লিখিব লাগিব, ভিএলইৰ ইমেইল আইডি লিখিব লাগিব। মষ্ট ইম্পৰ্টেণ্ট পাৰ্টৰ ভিতৰত আছে ভিএলইজন নিজে বা ভিএলইজনৰ অপাৰেটৰৰ আধাৰ ছুপাৰভাইজাৰ চাৰ্টিফিকেট নহ'লে অপাৰেটৰ চাৰ্টিফিকেট থাকিব লাগিব আৰু চাৰ্টিফিকেটৰ নাম্বাৰ ইয়াতে দিব লাগিব। ইয়াতে ইয়েছ মাৰিব লাগিব, চাৰ্টিফিকেটৰ নাম্বাৰ ইয়াতে দিব আৰু ইয়াতে আপলোড কৰিব। যদি আপোনালোকে দিয়ে তথাপিও ছাবমিট হ'ব, কিন্তু আপোনালোকৰ আধাৰ এনৰোলমেণ্ট চেণ্টাৰটো পোৱাৰ চান্স একেবাৰে কম হৈ যাব। গতিকে মষ্ট অফ দ্য কেছেছ আপোনালোকক ইয়াত ইয়েছ কৰিব লাগিব আৰু সেইখিনি কণ্ডিশ্যন ফুলফিল হ'ব লাগিব। নেক্সট অপশ্যনত 12 নম্বৰত আছে আপোনালোকৰ অপাৰেটৰ বা ছুপাৰভাইজাৰৰ যিজন থাকিব তেখেতৰ পুলিচ ভেৰিফিকেশ্যন চাৰ্টিফিকেট থাকিব লাগিব। পুলিচ ভেৰিফিকেশ্যন চাৰ্টিফিকেট কেনেকৈ ওলায় যদি আপোনালোকে নাজানে তেনেহ'লে কমেণ্টত জনাব, নিশ্চয় আমি এই বিষয়ে ভিডিঅ' বনাম। তাৰপিছত অপাৰেটৰ বা ছুপাৰভাইজাৰজনৰ যিজনৰ নাম আপোনালোকে ইয়াতে এণ্টাৰ কৰিব সেইজনৰ আধাৰখন লাগিব। নৰ্মেলি আধাৰখন স্কেন কৰিলে নহ'ব, আপুনি যিখন ফুল আধাৰখন যিখন ডাউনলোড কৰে সেই ডাউনলোড কপিখন ইয়াতে আপলোড দিব লাগিব। তাৰপিছত মোবাইল নাম্বাৰ ইয়াতে এণ্টাৰ কৰিব। মোবাইল নাম্বাৰ এণ্টাৰ কৰিব, যিটো আধাৰ কাৰ্ডৰ লগত লিংক আছে সেইটোহে ইয়াতে এণ্টাৰ কৰিব। ইয়েছ মাৰি দিব। তাৰপিছত ইয়াতে এণ্টাৰ কৰিব, এইটোৱে ইয়েছ হ'ব। তাৰপিছত ইমেইল আইডি ইয়াতে এণ্টাৰ কৰিব। তাৰপিছত আপোনালোকৰ লগত লেপটপ আছে নে নাই সেইখিনি ইয়েছ ইয়াতে ক্লিক কৰিব। যদি আপুনি আধাৰ কাৰ্ডৰ কাম কৰিব গৈ আছে নিশ্চয় আপোনাৰ লগত লেপটপ আছে আৰু লেপটপৰ স্পেচিফিকেশ্যন কি আই হোপ সকলোৰে এই স্পেচিফিকেশ্যনৰ লেপটপ আছে, আৰু যদি নাই ইয়াত ক্লিক কৰি ডিটেইলছ চাব পাৰে। তাৰপিছত আপোনালোকৰ কালাৰ প্ৰিণ্টাৰ আছে নে নাই ইয়াতে ক্লিক কৰিব, ইয়েছ মাৰিব। তাৰপিছত ছিংগল ফিংগাৰ প্ৰিণ্ট স্কেন ডিভাইচ যিটো আমি মৰ্ফো বা মন্ত্ৰা ইউজ কৰোঁ সেইটো হ'লে হ'ব, ইয়েছ মাৰিব। তাৰপিছত আইৰিছ ডিভাইচ লাগিব, এইটো অনলাইনতো পায় বা CSC ভিএলই বজাৰতো আপুনি পাব।
ইজিলি অৰ্ডাৰ কৰিব পাৰিব তাৰ পিছত যদি মনিটৰ আছে ইউজ কৰিব নকৰিলে সাধাৰণতে চান্স কম থাকে গতিকে ম্যাক্সিমাম যিখিনি বস্তুৰ প্ৰয়োজন সেইখিনি আপুনি এৰেঞ্জ কৰিব আৰু সেই হিচাপতে ইউজ কৰিব তাৰ পিছত জিপিএছ ডিভাইস আছে নে নাই সেইখিনি ইউজ কৰি ল'ব তাৰ পিছত CSC চেণ্টাৰৰ ফটো লাগিব ইনসাইড অৰ্থাৎ ভিতৰৰ পৰা এটা ফটো লাগিব ইয়াতে আপলোড কৰিব লাগিব আৰু বাহিৰৰ পৰা এটা ফটো লাগিব ইয়াতে আপলোড কৰিব লাগিব ইনসাইড আৰু আউটসাইডৰ তাৰ পিছত ইন্টাৰনেট কানেক্টিভিটি ব্ৰডবেণ্ড কানেকশ্যন লাগিব আৰু IP এড্ৰেছ হ'ব IP এড্ৰেছটো ষ্টেটিক হ'ব লাগিব অৰ্থাৎ ডাইনামিক IP এড্ৰেছ হ'লে নহ'ব সাধাৰণতে মোবাইলৰ আমি যিবিলাক ৱাইফাই বা হটস্পট আমি ইউজ কৰোঁ সেইবিলাক সাধাৰণতে ডাইনামিক IP এড্ৰেছ যি চেঞ্জ হৈয়ে থাকে তো হেনেকুৱা হ'লে নহ'ব আপোনাক ব্ৰডবেণ্ড কানেকশ্যন ল'ব লাগিব আৰু এইটো ষ্টেটিক IP এড্ৰেছ হ'ব লাগিব ইয়াতে এণ্টাৰ কৰিব লাগিব তাৰ পিছত CCTV ক্যামেৰা আছে নে নাই ইয়াতে ইয়েস নট ক্লিক কৰিব ইয়াতে আপলোড কৰিব পাৰিব তাৰ পিছত দিব্যাংগসকলৰ কাৰণে হুইলচেয়াৰ সিস্টেম বা হেনেকুৱা চেয়াৰৰ সিস্টেম বহা ঠাই আছে নে নাই সেইখিনি যদি আছে সেইখিনি ইয়াতে লিখিব যদি আছে তেনেহলে আপলোড কৰিব তাৰ পিছত দিব্যাংগসকলৰ কাৰণে বহা চেয়াৰ বা হুইলচেয়াৰ যিবিলাক থাকে সেইবিলাক আছে নে নাই যদি আছে ইয়েস কৰি ইয়াতে আপলোড কৰিব তাৰ পিছত টোকেন সিস্টেম যেনেকুৱা 1 নম্বৰ 2 নম্বৰ সিৰিয়াল নম্বৰ হেনেকে টোকেন সিস্টেম সেইবিলাক মেচিন আছে নে নাই যদি আছে ইয়েস কৰিব আৰু ফটো উঠাই ইয়াতে আপলোড দিব তাৰ পিছত টয়লেট ফেসিলিটি আছে নে নাই ইয়াতে ইয়েস কৰি ল'ব তাৰ পিছত ইয়াতে ক্যাপচা মাৰি সাবমিট কৰিব চেক মাৰ্ক কৰিব ইয়াতে ক্যাপচা মাৰিব তাৰ পিছত চেক মাৰ্ক কৰিব আৰু তাৰ পিছত সাবমিট কৰিব যদি আপোনালোকে সাবমিট কৰা ডিটেইলছখিনি যদি ওকে থাকে ক্লিয়াৰ থাকে তেনেহলে অতি সোনকালে হেড অফিচৰ পৰা আপোনালোকক কন্টাক্ট কৰিব আৰু আপোনালোকক আধাৰ এনৰোলমেন্ট সেন্টাৰ দি দিব আৰু যদি নকৰে অলপ লেট হয় তেনেহলে নিশ্চয় আপোনালোকে নিজৰ ডিএমক কন্টাক্ট কৰিব যদি আপোনালোকৰ ডিএমৰ কন্টাক্টত নাই তেনেহলে মই আপোনালোকক লিংক দি দিম জাস্ট সেই লিংকত ক্লিক কৰি ষ্টেট সিলেক্ট কৰিব আসাম সিলেক্ট কৰিব সিলেক্ট কৰাৰ পিছত আপোনালোকৰ ডিস্ট্ৰিক্ট সিলেক্ট কৰিব সেই ডিস্ট্ৰিক্ট সিলেক্ট কৰাৰ পিছত সাৰ্চ কৰি আপোনালোকৰ ডিএমৰ ডিটেইলছ ইয়াতে পাব তেখেত ডিএমৰ কন্টাক্ট নাম্বাৰ ইমেইল আইডি ডিটেইলছ পাব এতিয়া মোস্ট ইম্পৰ্টেন্ট কোৱেশ্চনটো লৈ আহো এতিয়া কোন ভিএলএ আধাৰৰ কাম পাব এতিয়া চাওক আগৰ পৰাই আধাৰ আপডেশনৰ কাম CSC UCL চলি আছিল কিন্তু বৰ্তমান নতুনকে যেহেতু এটো ফিচাৰ্স আহিছে যে এনৰোলমেন্টৰ সুবিধা দিব অল ওভাৰ ইন্ডিয়াত এটো কাম অতি শীঘ্ৰে স্টাৰ্ট হ'ব গতিকে সকলো ভিএলএ এটো পাব বুলি আশা কৰিব নোৱাৰি কাৰণ ডিএমৰ তাতে লিষ্ট থাকে আৰু হেড অফিচতো লিষ্ট থাকে যে কোনবোৰ ভিএলএ কিমান ট্ৰানজাকশন কৰিছে ডেইলি ট্ৰানজাকশন কৰি আছে নে নাই CSC লগত এক্টিভ আছে নে নাই সেই সকলো চালি চাব তাৰ পিছত হে ডিসাইড কৰিব আৰু সেই হিচাপতে এপ্ৰুভেল দিব সাধাৰণতে CSC এটা ৰুল আছে যে ডেইলি এটলিষ্ট 5টা ট্ৰানজাকশন হ'ব লাগে যিকোনো ট্ৰানজাকশন হ'লেও 5টা ট্ৰানজাকশন হ'ব লাগে আৰু এই 5টা ট্ৰানজাকশন যিকোনো ট্ৰানজাকশন হ'লেও হ'ব লাগিলে ইলেক্ট্ৰিচিটি বিল মোবাইল ৰিচাৰ্জ ইনস্যুৰেন্স এনি ট্ৰানজাকশন হ'লে হ'ব আৰু সপ্তাহত বা মাহত আমাৰ কিছুমান লগইন ডে থাকে সেই লগইন ডে যেতিয়া আপোনালোকক ডিএমএ কল কৰে বা মেসেজ দিয়ে গ্ৰুপত মেসেজ দিয়ে যে আজি লগইন ডে আছে এই বিষয়ে অলপ ভালকে কাম কৰিলে ভাল হয় যেতিয়া আপোনালোকে ৰেসপন্স নিদিয়ে তেতিয়া ডিএমতে লিষ্ট থাকে যে এই সকল ভিএলএ ইমান ভালকে কাম নকৰে জাস্ট যিবিলাক প্ৰফিটেবল কাম হয় সেইবিলাকহে কৰাৰ চেষ্টা কৰে তো সেইবিলাক ভিএলএ পোৱাৰ চান্স বহুত কম আছে আৰু যিবিলাক ভিএলএ নৰ্মেল ডেজটো নৰ্মেলত কাম কৰি থাকে আৰু লগইন ডেজতো বহুত ভালকে কাম কৰে সেইবিলাক ভিএলএ যেতিয়া ৰিকুৱেষ্ট পঠাব বা এপ্লিকেশন ফৰ্ম যেতিয়া পঠাব তেতিয়া obviously DMO support koribo state team support koribo aru hihote chance power chance to bahut beshi সেই কারণে রেগুলারলি CSC রেগুলারলি সৰু সুৰা কাম নরমালি যিবিলাক কাম চলে সেইবিলাক কৰি থাকক আৰু কৰি থাকিলে আপোনালোকৰ ট্ৰানজাকশন হিষ্ট্ৰিটো বহুত ভাল হ'ব এই প্ৰজেক্ট ষ্টাৰ্ট হৈছে হিমাচল প্ৰদেশত আৰু লাহে লাহে অল ওভাৰ ইণ্ডিয়াত ষ্টাৰ্ট হ'ব আমাৰ অসমতো ষ্টাৰ্ট হ'ব যিকোনো সাৰ্ভিস পাবলৈ আপোনালোকৰ অতি সহজ হ'ব আৰু আপোনালোকৰ যদি এই ভিডিঅ'ক লৈ যদি কিবা ডাউট থাকে তেনেহলে কমেন্ট কৰিবলৈ নাপাহৰিব নিশ্চয় আপোনালোকৰ প্ৰশ্নৰ উত্তৰ দিবলৈ আমি চেষ্টা কৰিম ধন্যবাদ